হয় গাইজ, কি খবর আপনার? আশা করছি বহুত বেশি ভালে আছে, ভালে থাকুক এইয়াই কামনা করছো। আজি একদম ভিডিওটি এইভাবে আরম্ভ করছো, একবারে আরম্ভ করছো রাতেপাই, আর আমার এইরপরাই আরম্ভ করছো, কারণ একদম পিছফালে জঙ্গল হয়ে গেছিল আর এয়া মানে নরসিংহ গছ মানে বহুত ডাঙর হয়ে গেছিল, মানে বুড়া হয়ে গেছে পাতবুর, মানে নরসিংহ ডালব কাটি থাকিব লাগে মাঝে মাঝে, তেতিয়া কোমলীয়া কোমলীয়া পাতবুর উলাই থাকে, তেতিয়াই ভাল লাগে কোমলীয়া পাতবুর, নহয় জানো? বুড়া হলে মানে তা ভাল নহয় মানে, তো গতিকে মানে সেয়া কাটিব লগাইছো, আর এফালে জঙ্গলও হয়ে গেছিল একদম ধুনিয়াক, সেইখিনিও চাফা করব দিছো। আগর ভিডিওটো দিছিল মই আগফালে মই নিজে চাফা করেছিল, আজি পিছফালে এওক লগাই দিছো, আর একদম জঙ্গল কাটি মেলি শুকান পাত কলগছর শুকান পাত আসে আর কেরিবেগ সেরিবেগ মিলাই সেইখিনি অকমান জ্বলাই দিল, একদম ধুনিয়াকে কেঁচা জঙ্গলবর জ্বলি গেছে, আর সেইখিনিতে লাগি আছে একদম কল, ধুনিয়াক জাজি কল, আর কেদিন পিছত খাব পৰা হবগে, আর এয়া হল কল, আর ধুনিয়াক সেইভাবে ভিডিওটো আরম্ভ করছো। সো গাইজ, যিসকলে মোৰ চ্যানেলটো চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাইছে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলোঁ। ৰাতিপুৱাৰ কাম বন সাজৰি, এতিয়া আকৌ দুপৰীয়ালৈ বনাব লৈছোঁ, তেল গৰম হ'ল, তেলতে দিলোঁ, এয়া দিলোঁ চেনি অকণমান দিছোঁ কালাৰটোৰ কাৰণে, আৰু সেইফালে জিৰা লং ইলাচি ডালচেনি সেইভাগে দি লৈ ধুনীয়াকৈ আজি মাংস বনাম দি একদম টেষ্টিকৈ মজাকৈ, আৰু সেইফালে তেজপাতাও দি ল'লোঁ, দি লৈ একদম ধুনীয়াকৈ ৰং চোৱালৈকে সেইখিনি ভাজি লৈছোঁ, তেতিয়া ফ্লেভাৰটো ধুনীয়া হ'ব। আৰু সেইখিনি মাংস মই অকণমান দেৰি আগতে আধা ঘণ্টা আগতে মই মেৰিনেট কৰি থৈছিলোঁ, মানে আদা নহৰু পিঁয়াজ লং ইলাচি দি মেলি একদম মছলা দি বিলাহী জলকীয়া দি একদম ধুনীয়াকৈ মেৰিনেট কৰি থৈছিলোঁ। মেৰিনেট কৰি থোৱা সময়ত মোৰ কেমেৰাটো অফ হৈ থাকিলে, মানে সেইকাৰণে আপোনালোকক দেখুওৱা নহ'লে, আৰু মজাই লৈ ধুনীয়াকৈ ঢাকি দিলোঁ, আকৌ এবাৰ লৰাই দিছোঁ এতিয়া ধুনীয়াকৈ, আৰু একদম একেবাৰে চিম্পুল বনাইছোঁ মানে সহজে, আৰু সেইভাগে আজি মাংসখিনি অকণমান দুপৰীয়া কাৰণে বনাই লৈছোঁ, আৰু ধুনীয়াকৈ ৰং চোৱা হ'লকৈ ভাজি লৈছোঁ। তাৰপিছত এতিয়া দিছোঁ গাখীৰ অকণমান দিছোঁ, এয়া হ'ল গাখীৰ জগাই, আপোনালোকে যদি গাখীৰ দি খাই পোৱা নাই খাবচোন, সেইভাগে বহুত টেষ্টি লাগে খাই, আৰু গাখীৰখিনি অকণমানকৈ দিলোঁ আৰু মানে টুপটুপীয়াকৈ, তাৰপিছত সেইখিনি শুকুৱাব দিম ধুনীয়াকৈ, আৰু সেয়া হৈ গ'ল একদম ধুনীয়া, ড্ৰাই কৰিলোঁ সেইখিনিও, কৰি মেলি একদম ধুনীয়া কালাৰো আহি গ'ল। মই ইয়াত কাশ্মীৰী পাউডাৰ তেনেকৈ একো নাই দিয়া, বাট মানে মই অকল চেনি দি কালাৰটো সেইভাগে ধুনীয়াকৈ উঠাই লৈছোঁ, আৰু এয়া হৈ গ'ল দুপৰীয়াৰ কাৰণে আজি সেইভাগে এসাজ খাই লৈছোঁ, একদম মাংস ভাজা আৰু ভাত মানে অন্য একো নাই, সেইভাগে খাই লৈছোঁ, একদম মজাকৈ খাই ল'ম আৰু আজি। এয়া হ'ল একদম ধুনীয়া, খাওঁ খাওঁ লাগিছে নে আপোনালোকৰ? মই একদম খাই আছোঁ দেই। চ' গাইজ, ভাত খাই বৈ অকণমান ৰেষ্ট কৰিলোঁ, এতিয়া গৈ আছোঁ একদম ধুনীয়াকৈ ৰিহাৰ্চেল কৰিবলৈ, আৰু কিহৰ কাৰণে ৰিহাৰ্চেল কৰি আছে আপোনালোকক সকলোখিনি দেখুৱাই গৈ থাকিম, আপোনালোকে চাই যাব ভিডিঅ'টো আৰু এনজয় কৰিবৰ লগতে, আৰু একদম ধুনীয়াকৈ আজি আমি ৰিহাৰ্চেল কৰিম, সেইখিনিও আপোনালোকক দেখুৱাম, আৰু এতিয়া গৈ আছোঁ একদম লেডিজ ক্লাবলৈ গৈ আছোঁ। কিয় হোৱা লড়কা গৈ আছোঁ, চাই যাওক আপোনালোকে। চ' গাইজ, একদম পুৰা ডান্স ডান্স কৰি একদম পুৰা ৰেডি একদম পুৰা একদম আমি মানে ৰিহাৰ্চেল কৰি আছোঁ, কিহৰ কাৰণে ৰিহাৰ্চেল কৰি আছোঁ আপোনালোকে আপোনালোকে দেখাই যদি আপোনালোকে চাই যাওক ভিডিঅ'টো, আৰু এনজয় কৰাৰ লগতে হাই হাই। আৰু এতিয়া আহি গৈছোঁ একদম ভিতৰৰ পৰা বাহিৰত, মানে বেক চাইডত আহি গৈছোঁ, কাৰণ ভিতৰত মানে জেগা কম পৰি গৈছিলে, আমাৰ মানুহ বেছি আছিলে, গতিকে বাহিৰত আহি একদম ধুনীয়াকৈ ৰিহাৰ্চেল কৰি আছোঁ, আৰু একদম মস্তি কৰি কৰি কি এনজয়, একদম মানে একদম মাইণ্ড ফ্ৰেছ হৈ যায়, সেনেকুৱা মানে হৈ থাকিব লাগে মাজে মাজে। আমাৰ নিচিনি মানে গুৰুবোৰে একদম ধুনীয়াকৈ সেইভাগে কৰি আছোঁ, ধুনীয়া ৰিহাৰ্চেল কৰি আছোঁ, আৰু এই ৰিহাৰ্চেলখিনি ক'ত কেনেকৈ প্ৰগ্ৰামটো আমি এটেম্প্ট কৰিম সেইখিনিও আপোনালোকক দেখুৱাই গৈ থাকিম, বাট মানে নেক্সট এপিছডত। চ' গাইজ, একদম ৰিহাৰ্চেল চিহাৰ্চেল কৰি মেলি আহি গ'লোঁ একদম ধুনীয়াকৈ, তাৰপিছত একদম মোৰ চকুটো প্ৰব্লেম দি আছে, কি জানো কি হ'ল নাজানো, সেইদিনা কাপোৰ ধুই আছিলোঁ মানে চাৰ্ফৰ পানী কাপোৰখিনি এনেকৈ ডবাই দিছোঁ, ডুবুৱাই দিছোঁ মানে, তেতিয়া একদম ছিটিকি পৰিলে চাৰ্ফৰ পানী, তাৰপিছৰ পৰা একদম বহুত বহুত প্ৰব্লেম দি আছে, কিবা কিবা লাগি থকা নিচিনা হৈ আছে, সৰু হৈ আছে, ৰঙা হৈ আছে, জ্বলা পোৰা হৈ আছে, তেনেকৈ দুই তিনিদিন চালোঁ আৰু ভাল হ'ব ভাল হ'ব ভাবিছোঁ, আৰু আজি ডান্স কৰোঁতে মানে তাত ৰিহাৰ্চেল কৰোঁতে বহুত প্ৰব্লেম দিলে, এতিয়া আহিলোঁ, এতিয়া বাজিলে কেইটা বাজিলে চাৰে পাঁচটা বাজিলে, এইবোৰ অফিচৰ পাৰি পাই গ'ল, এতিয়া গৈ আহোঁ মানে মেডিকেলত, মানে মেডিকেল নহয় ফাৰ্মাচীত দেখুৱাই থৈ আহোঁ, মানে ক্লিনিকত দেখুৱাই থৈ আহোঁ, ইয়াত মানে ইভিনিং মানে টাইমত ইয়াত নিৰ্জুলি ক্লিনিকত বহে ডক্টৰ, চকুৰ ডক্টৰ, তাতে দেখুৱাই থৈ আহোঁ, একদম চকুটো একদম ৰঙা হৈছে দেখিছে আমাৰ, সেইবোৰ মানে পিছফালে দিয়া অহা যোৱা কৰে, কৈছে পিছফালে দৰ্জা মাৰিবলৈ কৈ আছে, এইবোৰ ইমান দিগদাৰ আছে, আহক তেন্তে গাইজ লগতে লৈ গৈ আছোঁ আপোনালোকক আকৌ।
পৰা গলো এতিয়া বাগেতিনালি মানে ইয়া বাগেতিনালিত আছে মানে হেই যে ক্লিনিক একদম হেই ওপৰ লাগো আছে আই বাইকত আহিছোঁ যে বতাহ পাই মানে আৰু বেছিহে এতিয়া আহি পাই গ'লোঁ ধুনীয়াকৈ একদম ক্লিনিকত কি ধুনীয়া একদম চশমা চশমা আহি পেলাই একদম সজাই থৈছে আৰু সেইখিনিতে থৈছে একদম ইমান ধুনীয়া ফুল মানে একদম ভিডিঅ' উঠাই লৈয়ে ল'লোঁ আৰু মই ইমান ধুনীয়া ফুল মানে থৈছে আৰু এতিয়া ডক্টৰ আহি পোৱা নাই গতিকে সেইভাগে ইয়াতে ৰৈ আছোঁ আহি পালোঁ আহি পাই এতিয়া বহি আছোঁ একদম ধুনীয়াকৈ সেইভাগে আৰু ছাৰ মানে আহি পোৱা দিলে ক'ৰবাত ট্ৰাফিকত ফচি আছে বোলে একদম ডক্টৰ দেখুৱাই আহিলোঁ তাৰপিছত গৈ এতিয়া অকণমান বজাৰ কৰি যাওঁ ইয়াতে বজাৰ আছে ওচৰতে গতিকে চশমাও পিন্ধি ল'লোঁ দেই চশমা নাই লোৱা মানে পিন্ধিলোঁ চেনে ধূলি বালি পৰি আছে যে সেইকাৰণে মানে পুৰণা চশমাকে পিন্ধি লৈছোঁ লৈ আনিছিলোঁ মই ধূলি বালি কৰিব বুলি কি হয় এইটো কি সেইটো কি এই কুলাটো বাবৰী ইমান ডাঙৰ ভয় লাগিছে দেখি বা লাইটিং চাইটিং লগালে আৰু একদম পূৰা পূজা পূজা আহি গ'ল আৰু দেই আমাৰ কেম্পাছত লাইটিং লগোৱা হৈ গ'ল আজি একদম বঢ়িয়া বঢ়িয়া লাগিছে আৰু চ' গেছ ঘৰ আহি পাই গ'লোঁ তাৰপিছত আৰু ডক্টৰক দেখুৱালোঁ ডক্টৰে ক'লে কিবা ইনফেকশ্যন হৈছে বুলি ক'লে মানে মই কাপোৰ ধুওঁতে চাৰ্ফ পানী মানে ধুবা চাৰ্ফ মানে ৱেট কাপোৰ ধোৱা এটা লিকুইড এটা থাকে নহয় জানো আলা বুলি যে কয় এই আলাটো মানে দিছিলোঁ অকণমান সেই আলাটোৱে পৰি গৈছিলে ইয়াত মানে চাৰ্ফ সৈতে আলাটো মিহলাই মানে কাপোৰ ধুৱাইছিলোঁ তেতিয়া পৰি গৈছিলে তাৰপিছত আৰু মই চকু বেমাৰ হৈছে বুলি ইমান ধ্যান দিয়া নাছিলে আৰু তিনি চাৰিদিনমান হৈ গ'ল আজি একদম বহুত বেছিকৈ মানে ইনফেকশ্যন হৈছে বুলি ক'লে তাৰপিছত মেডিচাইন দিলে সেইবোৰ দিলে আৰু মলম দিলে লগাব লাগিব কৈছে দিনে চাৰি পাঁচবাৰকৈ তাৰপিছত চাৰি পাঁচদিনত ভাল হ'ব বুলি কৈছে যদি ভাল নহয় কিবা এটা টেষ্ট কৰিম বুলি কৈছে আৰু চ' গাইজ মানে কাপোৰ ধুলে আপোনালোকে সাৱধান দেই একদম আলা দিলে মানে আলাটো মানে একদম বহুত মানে কেমিকেল দি থোৱা বস্তু হয় কেমিকেল বস্তু হয় গতিকে চকুত পৰা মানে চকুত একদম ইনফেকশ্যন হৈ গ'ল বুলি কৈছে মানে একদম পূৰা সেইডোখৰ মানে ওপৰৰ পৰা ইনফেকশ্যন বুলি কৈছে ত' গতিকে সেয়াই আৰু দেখুৱাই মেলি আহি গ'লোঁ একেবাৰে আমাৰ এইও বনাব লৈছে দেই মোক ডক্টৰে মনা কৰিলে ইনফেকশ্যন আছে যেতিয়া মানে তেল চেল পৰিব পাৰে সেইকাৰণে বনাবলৈ মনা কৰিছে মই মেডিচিন লগাই আছোঁ এতিয়া মানে মলম লগালোঁ তাৰপিছত আমাৰ এইও বনাব লাগে কি দিছে এই আলু আৰু স্কচ পিঁয়াজ জলকীয়া এইফালে আদা নহৰু খুলি আছে বনাওক এতিয়া মই বহি বহি খাই থাকিম আজি আমাৰ এইও বনাই আছে একদম মই কুলা চশমা পিন্ধি আছোঁ এতিয়া বনাবলৈ ডক্টৰে মনা কৰিছে গতিকে কুলা চশমা পিন্ধি থাকিবলৈ কৈছে পিন্ধি আছোঁ আৰু মলমো লগাই দিলোঁ এতিয়া অকণমান মানে জ্বলা পৰাটো কমিছে আৰু এতিয়া বাজিলে কেইটা বাজিলে 8:30 আৰু মই আজি ৰেষ্ট কৰি আছোঁ আৰু সেইও বনাব লগাইছোঁ আৰু চব গাইছে আপোনালোকে চাই যাওক ভিডিঅ'টো আৰু কি হৈছে নহৈছে সকলোখিনি আপোনালোক জনাই গৈ থাকিম এনে ৰাতি কোনো কুলা চশমা পিন্ধি থাকিবলগীয়া হৈছে আৰু যি মানে অসমীয়া চিৰিয়েলবোৰ মানে কাকজানত থাকোঁতে চাই আহিলোঁ মাইৰ লগত এতিয়া ভাল লাগিছে ময়ো চাইছোঁ আৰু সেইবিলাক দুটা ডগী আহিছে ইমানেই মৰম লাগিছে ইমানেই মৰম লাগিছে গতিকে ভিডিঅ'টো অকণমান লৈয়ে ল'লোঁ মানে আমাৰ গেৰেজৰ দৰ্জাখন খোলা আছিলে মানে গেটটো খোলা আছিলে সেইফালে দি আহি গ'ল ঐ ঐ ঐ ঐ ঐ ঐ ঐ ঐ ঐ কাহাঁ চে নিকলে গাবি গেট খুলনা পড়েগা গেট খুলনা পড়েগা রুকো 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 আরে ও গেট খুললো গেট খেলো পেলে গেট খুলবে হ্যাঁ সুন্দর লাগ রা লেট গে আমি নেই যায়গা বল রায় আরে বাবা রে উড়ি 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 যাও যাও টাটা বাই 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 যাও লেট গিয়া ও
মেলে ফুচুলো বেটা আ গিয়া কে লেগে আয়া একদম আহি গ'লো চশমা চশমা লগাই মানে চকু বেয়া তে বুলি চশমা লগাই হ'লেও মানে ৰিহাৰ্চেল কৰি আছোঁ এইভাগে আহি গৈছোঁ আজি এতিয়া ধুনীয়াকৈ একদম আমি ৰিহাৰ্চেল কৰি আছোঁ আৰু কেনেকুৱা মস্তি লাগিছে আৰু ইফালে গান যি মানে ছাউণ্ড আহিছিলে গতিকে ভইচ ৰেকৰ্ড দিবলগীয়া হৈছোঁ আৰু সিফালে চকুটো অকণমান প্ৰব্লেম দি আছে ডক্টৰে কৈছে মানে কোলা চশমা পিন্ধি থাকিবলৈ কৈছে মানে ৰ'দত মানে পোহৰত বেছি পোহৰ পালে বেছিকৈ জ্বলা পোৰা হ'ব বুলি কৈছে সেইকাৰণে মানে চশমা লগাই থ'বলৈ কৈছে গতিকে চশমা লগাই মেলি হ'লেও একদম ধুনীয়াকৈ ৰিহাৰ্চেল কৰি আছোঁ আৰু মানে সেইফালে আহিছে পিংকী মেডাম হাই পিংকী মেডাম আৰু সেইবাবে ধুনীয়াকৈ আজি ৰিহাৰ্চেলটো কৰি লৈছোঁ ৰিহাৰ্চেল কৰি মেলি একদম ধুনীয়াকৈ আহি গ'লোঁ আৰু একদম দুৰ্গা পূজাৰ লাইটিঙো লাগি গ'ল আমাৰ ইয়াত কেম্পাছত আৰু চব গাইজ ভিডিঅ'টো আজিলৈ ইমানে আকৌ আহিম অন্যতি নতুন ভিডিঅ'লৈ মানে একদম ধামাকেদাৰ ভিডিঅ'লৈকে আহোঁগে তপ তক কেলিয়ে বাই বাই।